আপুনি গোটেই পৃথিৱীৰ কথা পাৰিয়ে গেলা আপোনাৰ অৰিজিনেল কথা ক'লে আহক অলপ খেদালে হৈছে তোৰ মোৰ চখে পাৰি যা নিচিনা আপুনি পিছে তোমাৰ শুভ নামটো কি আপনি কিছু এটা কবাই লাগব নামটো আচলতে মোৰ নাম শ্যামন্তিকা আৰু ঘৰত মোক বেলেগে গায়ত্ৰী বুলি মাতে শ্যামন্তিকা চখে শ্যামন্তিকা বোলে বুজি নাই মিলব পিছে তোমাৰ পঢ়া পাতি কিনো আচলতে মই 12 বাৰ মেট্ৰিক ফেল কৰিছো এইবাৰ কৰোণা মেট্ৰিক এইবাৰ পাছ কৰিছো আচলতে মুখ্যমন্ত্ৰী মোক পুৰস্কাৰ দিব লাগে লাভলীনাৰ নিচিনা আৰু 12 বাৰৰ মূৰত কৰোণা মেট্ৰিক পাছ কৰিলো ও চখে 12 বাৰ পাপা মিলব বয়া মিল মজা মই যি বিচাৰিছিলো সেয়ে পালো কিজানি আচলতে মই 12 বাৰৰ মূৰত পাছ কৰিছো না অন্যবিলাকতকে মই বেছি জানো কাৰণ মই 12 বাৰ পঢ়ি পেলাই মেট্ৰিক পাছ কৰিছো অন্য একবাৰ পঢ়িহে মেট্ৰিক পাছ কৰে আচলতে মুখ্যমন্ত্ৰীৰ লাভলীনাৰ নিচিনা মোকো এটা পুৰস্কাৰ দিব লাগে আচল কথা কৈ দিছো খাই লাগলো কি চখে তোমাৰ বয়স বা কিমান হৈছে মা বয়া আচলতে মোৰ বয়স 14 বছৰ বৰখাই হিংসা কৰে মোক বয়স হিংসা কৰি পেলাই মোৰ 14 বছৰ বেলেগে যদি কোনোবাই চাবা আহে 35 বছৰ বুলি কয় মোক হিংসাতে কয় আচলতে অৰিজিনেল বয়স মোৰ 14 বছৰ ও চখে 14 বছৰ আমি তো হেয়া বেছি আছো মিলব আচলতে মই আপোনালোকে মোক প্ৰশ্ন কৰি আছে কিন্তু অৰিজিনেল আপুনি মই কিন্তু ধৰবাই পাৰা নাই আচলতে আমাৰ অৰিজিনেল এটোৱে সংগ্ৰাম কৰা হেনে মইয়ে আছো অৰিজিনেল মা আচলতে মই এখন বুঝলা দিছিলো কলাত লাগলা লাগছি দেখে আইয়ে আৰু চলি গেলে যে হাতটা লুটাৰ নিছি মই আগতে এনে বিচৰি আছিলো কথাটো আছে না কি কই দিয়া লাগলি মা আচলতে ভাববাচোন তেনেকা হেৰি নাই কিন্তু আপোনালোক আছে এতিয়া কথাখিনি খোলাকে কওঁ আমাৰ যি নলবাৰীত ডিম্পু দা আছে তেওঁৰ লগত অলপমান লিংলাং আছিল ডিম্পু দাই অলপ মোক মন কৰে আৰু বিকাশ দাই লাডাখত যাবা মোক লগ ধৰিছিল ডিম্পু দাই বেয়া পাব বুলি মই নগলো পিছে আপোনাৰ মোৰটো বাদ দিয়া মই যেনে বিস্তুটো তোমাকে নেনে পাইছো গম পাইছো না মোৰটো বাদ দিয়া লাজুক সানিয়ে কলি জাগো পাই ইয়াতো কাকো গোটেই এৰি দিয়া নাছিলা আচলতে প্ৰেমত মই কাকো ফুল নেটৱৰ্ক এৰি দিয়া নাই আপোনাৰ লগতে ভাবছো আৰু আজিকালি ছোৱালীবিলাকক কওঁ প্ৰেমৰ নামত ল'ৰাক কিন্তু ফুল নেটৱৰ্ক এৰি দিবা নালাগে ময়ো কাকো ফুল নেটৱৰ্ক এৰি দিয়া নাই আপুনি আহিছে যেতিয়া মই যেনে বিচাৰিছো মোৰ কিন্তু পছন্দ হৈছে আপনাৰ বা হৈছে আৰু নাহিলো মোৰটো মস্ত পছন্দ পানীৰ পেহাল আছিল গলু খেলি যাবাৰ আছিল পানীৰ গিলাচ খাবাৰ আছিল পানী খাব পানী গিলাচ লৈ আছো इश्क ही मेरा रब है इश्क ही मेरी हर खुशी इश्क ही मेरे ख्वाब है इश्क ही मेरी जिंदगी ला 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 মই পুরা পছন্দ করি না তোমার বাদ কি মত মোর প্রতি ঘরের মধ্যে মত
একশইনা মাটি গুচি ম্যাদি পাত্ৰৰ মাটি আপোনাৰ লগতে হাম হেল্ল' গাইজ ভিডিঅ'টো চাই কেনে পালে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰি দিব আৰু আমাক মৰম দি থাকিব